বর্তমান যিগৰাকী সচিবে কাৰ্যনিৰ্বাহ কৰি আছে তেওঁৰ নাম হল দুলাল বেগু আৰু প্ৰধান সচিব পদবীটো মই আজি ৰাতিপুৱা চেক কৰিছোঁ নেটত প্ৰধান সচিব পদবীটো খালী হৈ আছে তাৰ আগতে হেমেন দাস বুলি এগৰাকী বিষয়া আছিল তেওঁ চাকৰিও দুবছৰ এক্সটেনশ্যন কৰা হৈছিল আমি সেই সপ্তাহটোত নাযাওঁ তেওঁ অব্যাহতিলৈ তেওঁ গুচি যাবলগীয়া হ'ল হা কি কাৰণে হ'ল কি নহ'ল এতিয়া হেমেন দাসে গম পাব কিন্তু এই দুলাল বেগু নামৰ ব্যক্তিগৰাকীৰ চাকৰিকাল যোৱা জানুৱাৰী মাহতে শেষ হৈছে তাৰপাছত অসম বিধানসভাৰ অধ্যক্ষই তেওঁৰ চাকৰিকাল দুবছৰ পৰ্যন্ত এক্সটেণ্ড কৰিছে কেতিয়াবা এজন বিষয়াৰ যদি কিবা খুব প্ৰয়োজনীয়তা আছে এমাহ দুমাহ তিনিমাহ কিবা ইমাৰ্জেঞ্চি কণ্ডিশ্যনত বঢ়াই দিয়ে ডাঙৰ কথা নহয় কিন্তু দুবছৰ পৰ্যন্ত এটা চাকৰি এক্সটেণ্ড কৰা মানে তলৰ গোটেই চেইনডাল ব্লক কৰা হৈ গ'ল কোনোবা এজন যোগ্য মানুহ এতিয়া তেওঁ পাবলগীয়া বিষয়টো তেওঁ নাপাব পদবীটো নাপাব হয়তো নোপোৱাকৈ তেওঁ ৰিটায়াৰ হৈ যাব এতিয়া কথাটো হ'ল যে দুলাল বেগু নামৰ ব্যক্তিগৰাকীৰ চাকৰিটো দুবছৰ এক্সটেণ্ড কৰাৰ কাৰণে দুলাল বেগুৰ শিক্ষাগত অৰ্হতা কিমান প্ৰশাসনিক দক্ষতা কি এই বিষয়কেইটা আমি মাননীয় অধ্যক্ষ মহোদয়ক প্ৰশ্ন কৰিছোঁ আমি বহুত কথা চালি জাৰি চাই গম পাইছোঁ মোৰ লিষ্টখন মোৰ লগত আছে কিন্তু মই আজি ৰাজহুৱা কৰিব বিচৰা নাই যে 51টা পদবীত দুলাল বেগু দিনত নিযুক্তি হৈছে আৰু সেই 51টা পদবীত আপুনি যদি তালি এখন চায় আপুনি বহুত কথাই বুজি পাব কিন্তু এটা বিশেষ কাৰণত বিশেষ কাৰণ একো নাই কিছুমান তাৰ পৰা এনালাইচিছ কৰিলে বেলেগ বেলেগ এংগুল ওলাব সেই এংগুলকেইটা আজিয়ে মই ৰাজহুৱা কৰিব খোজা নাই সেইকাৰণে এই লিষ্টখন আমি মই আজি মানে সংবাদ মাধ্যমক দি দিয়া নাই কিন্তু সেই লিষ্টখন অলৰেডি আমাৰ হাতত আছে এখন মই আৰ্টিকল কৰি ওলাইছিলোঁ সেই তালিকাখন চালে আপুনি বুজি পাব দুলাল বেগুৰ তাত দৰকাৰ কিয় আছে দুলাল বেগু মুনীন্দ্ৰ শৰ্মা আৰু এগৰাকী আছে কৰুণা ডেকা তেওঁলোক চব ৰিটায়াৰ্ড পাৰ্চন তেওঁলোকক বিধানসভাৰ অধ্যক্ষ মহোদয়ে এক্সটেনশ্যন কৰি ৰাখি থৈ দিছে দুবছৰ পৰ্যন্ত তেওঁলোকক এক্সটেনশ্যন দিছে এতিয়া কথাটো হ'ল অসম বিধানসভাৰ যি চাকৰি যি 51টা সেই 51টা পদৰ যি বিৱৰণ সেই বিজ্ঞাপন এই বিজ্ঞাপনখন মই ভালকৈ পঢ়ি চাই বুজি পাইছোঁ যে তেওঁলোকে এটা খুব ছিষ্টেমেটিক ৱেত তেওঁলোকৰ নিজৰ ৰাজনৈতিকভাৱে যিখিনি মানুহ সোমাই লয় টেম্পৰৰী এংগেজ কৰি লয় তেওঁলোকৰ চাকৰিটো খালী পাৰ্মানেণ্ট কৰি দিয়াৰ কাৰণেহে এই পৰীক্ষাটো পাতে যদি ইমানেই নিকা তেনেহ'লে অসম বিধানসভাৰ চাকৰিকেইটা আমাৰ যিটো ৰাজ্যিক নিয়োগ হেৰি ব্যৱস্থা এটা কৰিছে সেইমতে নকৰে কিয় আমি দেখিছোঁ তাত এটা চৰ্ত প্ৰথমতে লিখা থাকে দ্য কেণ্ডিডেট মাষ্ট বি এংগেজ অন টেম্পৰৰী বেচিছ ইন আছাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েট এই শব্দটো লিখে কিয় তাৰমানে আল্টিমেটলি পেপাৰত যদিও ৰাজহুৱাভাৱে বিজ্ঞাপন দিয়া হ'ল বাকী চব যোগ্য মানুহ আউট হৈ গ'ল অকল তেওঁলোকৰ মাজত থকা ছিলেক্টেড মানুহখিনিক পৰীক্ষা এটা পাতি তেওঁলোকক পাৰ্মানেণ্ট পষ্টত নিযুক্তি দিয়া হৈছে গতিকে সেইমতে যেনে অধ্যক্ষ আহি আছে অধ্যক্ষ গৈ আছে যেতিয়া যোৰহাটৰ অধ্যক্ষ আছিল তেতিয়া যোৰহাটৰ মানুহে ভৰ্তি কৰিছিল বৰপেটাৰ পৰা আহি বৰপেটাৰ মানুহে ভৰ্তি কৰিলে তেনেকুৱা এটা ছিষ্টেম চলি থাকে ইছলাম আহিলে ইছলামৰ মানুহ আহি যায় এতিয়া যিখিনি মানুহক বৰ্তমান যদি কিবা কাৰণত টেম্পৰৰী বেচিছত আৰু নিযুক্ত হৈ আছে তেওঁলোকক কিন্তু কোনো পৰ্যায়ে তেওঁলোকৰ চাকৰিবিলাক পাৰ্মানেণ্ট কৰিব নালাগে অসম বিধানসভাৰ জৰিয়তে পৰীক্ষা পাতক এডিআৰিৰ জৰিয়তে এডিআৰিত ইনক্লুড কৰি লওক সেই চাকৰিখিনি তাৰপাছত পৰীক্ষা পাতক সকলোৱে তাতে তেতিয়া এপ্লাই কৰাৰ কাৰণে যোগ্য হ'ব আৰু এডিআৰিৰ ৰিজাল্ট আউটকামটো বহুত ভাল আমি দেখিছোঁ মানে সংস্কৃতত মাষ্টাৰ ডিগ্ৰী কৰা ছোৱালীয়েও এখন কলেজত স্কুলত মই দেখিছোঁ পিয়ন কামত চাকৰি কৰিছে এইটো আমি ৰাজ্যখনৰ উত্থান পতন এইটো নকওঁ কিন্তু স্বচ্ছ নিকা নিযুক্তি পাইছে বুলি আমি গেৰাণ্টি দি ক'ব পাৰোঁ আৰু লগতে এইটোও ক'ব পাৰোঁ যে এই ঘৰখন বাছি গৈছে কিন্তু সেই ছোৱালীজনী কি অসম বিধানসভা চাকৰি কৰাৰ কাৰণে অযোগ্য নেকি এডভাৰটাইজটো যদি এডিআৰিৰ জৰিয়তে হয় অসম বিধানসভাৰ যেই যে পেগু এই টাইপ মানুহৰ যিখিনি মানে এটা হেৰি নেক্সাছ বনাই থৈছে সেইটো যে কাটি এডিআৰিত লৈ আহে তেতিয়া অসমৰ সকলো নিবনুৱা এটা তাৰ কাৰণে অপেন ফৰ অল হ'ব সেই পদ্ধতিটো আনিব লাগে সেইটো কাৰণে এই প্ৰথম কথাটো ক'লোঁ এখন আঁচনি আছে যে ঘৰে ঘৰে নল ঘৰে ঘৰে জল এতিয়া ঘৰে ঘৰে নল ঘৰে ঘৰে জল আঁচনিখনৰ নিচিনাকৈ এখন ঘৰে ঘৰে সুৰা ঘৰে ঘৰে মদৰ দোকান এনেকুৱা লাইচেঞ্চ এখন দিয়াৰ কথা আমি কৈছোঁ যে ঘৰে ঘৰে ইণ্ডিয়ান যিটো আমাৰ কাৰ্ড থাকে গেছৰ তেনেকৈ সেই কাৰ্ডখন দি দিয়ক সেইখন দিওঁতেও পইচা লওক ৰিনুৱেলৰ নামত পইচা লওক তেতিয়া দেখিব যে যদি মুখ্যমন্ত্ৰীৰ লক্ষ্য যদি সুৰাৰ দোকানৰ ৰাজহ আৰু পংগু যুৱ সমাজ তেনেহ'লে সেই পদ্ধতিটো এপ্লাই কৰাৰ লগে লগে আৰু নলেদি যাব খোৱাৰ আগতে মানুহজনে প্ৰিপেইড ছিষ্টেমত যেনেকৈ ইলেক্ট্ৰিচিটি বিলটো লয় সেনেকৈ পইচাটো পে' কৰি ল'ব দেখিব একদম কোনো ঘোটালাও নহয় ধুনীয়াকৈ পইচাটো ৰাজহ পাব আৰু সেই আঁচনিখনৰ জৰিয়তে অসমৰ নাম মানে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড যিটো আমি বাৰে বাৰে বিক্ষত কৰিছোঁ বিহু নাচি কৰিছোঁ এইটো ছিষ্টেমতো আমাৰ নামটো যাব বুলি এটা আশা আছে আৰু যদি সেইখিনি হৈ যায় তেনেহ'লে যেনেকৈ দিল্লীৰ শিক্ষা ব্যৱস্থা অধ্যয়নৰ কাৰণে বাহিৰৰ পৰা মানুহ আহে আমাৰ এই মদৰ ব্যৱস্থাটো অধ্যয়নৰ কাৰণে হয়তো বিদেশৰ পৰাও মানুহ অহাৰ আশা আছে